নমস্কাৰ টুৱেণ্টি ফ'ৰ লাইভ চাই থকাৰ বাবে ধন্যবাদ আৰু এই মুহূৰ্তত লৈ আহিছোঁ অন্য এটা ডাঙৰ খবৰ গ্ৰেপ্তাৰ হ'ব নেকি জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপ যিহেতু এইবাৰ দিছপুৰ আৰক্ষীয়ে তেওঁলৈ এটা ন'টিছ জাৰি কৰিছে আৰু এক ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে এতিয়া নন্দিনী কাশ্যপ পৰিছে মহা বিপদত সবিশেষ তথ্য লৈ আহিছোঁ এই মুহূৰ্তত মহাবিপদত পৰিছে জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপ বিপদত ৰুদ্ৰ চলচ্চিত্ৰৰ জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপ নন্দিনী কাশ্যপক নটিছ জাৰি কৰিছে দিছপুৰ আৰক্ষীয়ে আৰু এঘাৰ বজাত হাজিৰ হব লাগিব নন্দিনী কাশ্যপ তেওঁলৈ এটা নটিছ জাৰি কৰা হৈছে ইপিনে ঘটনাক লৈছে জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপে এই মুহূৰ্তত আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এইবাৰ নন্দিনী কাশ্যপ যাব নেকি জেললৈ এক ভয়ংকৰ দুৰ্ঘটনা ঘটিছিলে আৰু সেই দুৰ্ঘটনা ঘটাৰ পিছতে সমগ্ৰ ৰাজ্যতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছিলে আৰু এতিয়া নন্দিনী কাশ্যপক লৈ নটিছ জাৰি কৰিছে দিছপুৰ আৰক্ষী থানাই দিছপুৰ আৰক্ষী থানাই নটিছ জাৰি কৰিছে নন্দিনী কাশ্যপলৈ এক ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে এতিয়া মহাবিপদত নন্দিনী কাশ্যপ আজি দিছপুৰ থানাত হাজিৰ হ'ব লাগিব নন্দিনী আৰু নন্দিনী কাশ্যপক আৰক্ষীয়ে জাৰি কৰিছে চমন অভিনেত্ৰীগৰাকীৰ সুন্দাত গুৰুতৰভাৱে আহত হৈছিল যুৱক জি এম চি এইচত জীৱন মৃত্যুৰে যুঁজি আছে যুৱকজন আৰু নিজৰ ভুল বুজি ক্ষমা বিচাৰিছে নন্দিনী কাশ্যপে ভিডিঅ' যোগে অভিনেত্ৰীগৰাকীয়ে দুখ প্ৰকাশ কৰিছে আৰু তেওঁক ক্ষমা বিচাৰিছে ক্ষমা বিচৰাৰ পিছতো কিন্তু এতিয়া দিছপুৰ আৰক্ষীয়ে কি সিদ্ধান্ত ল'ব সেয়া এতিয়া লক্ষণীয় হ'ব যিহেতু নন্দিনী কাশ্যপে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰিছিলে আৰু সেই দুৰ্ঘটনাৰ পিছতে তেওঁ পলায়ন কৰিছিলে বুলি অভিযোগ উখাপন হৈছিলে প্ৰথমবাৰৰ বাবে মুখ খুলিছিল অভিনেত্ৰী নন্দিনী কাশ্যপে কি হৈছিল সেই দুৰ্ঘটনাটোৰ নিশা আমি আপোনালোকক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিম যিহেতু নন্দিনী কাশ্যপে কৰা সেই দুৰ্ঘটনাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু সেই উত্তপ্ত পৰিস্থিতিৰ পিছতে এতিয়া নন্দিনী কাশ্যপক লৈ বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য দিছে আৰু সেই মন্তব্যৰ পিছতে এতিয়া কিন্তু নন্দিনী কাশ্যপলৈ চমন জাৰি কৰা হৈছে এটা ভিডিঅ'ৰ জৰিয়তে অভিনেত্ৰী নন্দিনী কাশ্যপে কয় যে মই পলাই পলায়ন কৰা নাই নন্দিনী কাশ্যপৰ মতে কি হৈছিল সেয়া তেওঁ ভিডিঅ'যোগে জনাইছে সেই ভিডিঅ' আমাৰ হাতত আছে সেয়া আপোনালোকলৈ আগবঢ়াইছোঁ

সমগ্ৰ সামাজিক মাধ্যম আৰু লগতে সংবাদ মাধ্যমত চলি আহিছে মোৰ বিৰুদ্ধে যে মই এজন ল'ৰাক একৈছ বছৰীয়া ল'ৰাক গাড়ীৰে খুন্দিয়াই মই পলায়ন কৰিছোঁ বুলি এইখিনিতে মই কওঁ যে মই প্ৰথম কথা এটাই ক'ম যে মই পলায়ন কৰা নাই কাৰণ সেইদিনাখন ৰাতি কমেও এটামান বজাত মই মোৰ থিয়েটাৰৰ কেম্পৰ পৰা ঘৰলৈ গৈ আছিলোঁ থিয়েটাৰত যিহেতু এইবছৰ আছোঁ সকলোৱে গম পায় অসমবাসী ৰাইজে গম পায় যে মই এইবছৰ থিয়েটাৰত চুক্তিবদ্ধ হৈ আছোঁ বুলি গতিকে মোৰ থিয়েটাৰৰ ৰিহাৰ্চেল চলি আছে গতিকে থিয়েটাৰ ৰিহাৰ্চেল শেষ কৰি যিহেতু পিছদিনাখন অফ গতিকে মই ৰাতি ঘৰলৈ বুলি গ'লোঁ ঘৰলৈ বুলি যোৱাৰ পিছত মোৰ ঘৰ যিহেতু বামুণী মৈদামত মোৰ দুটা বাট আছে হয়তো জালুকবাৰী মালিগাঁও হৈ মই যাব পাৰোঁ আৰু নতুবা মই হাইৱে হৈ লাল গণেশ বা ভি আই পি হৈও যাব পাৰোঁ মই মই জালুকবাৰীৰ ৰাইট চাইডটো জালুকবাৰীৰ জালুকবাৰীৰ ছাইডটো মই এইটো কাৰণে নললোঁ কাৰণ কিয় সিফালে ব্ৰিজ বনাই আছে কনষ্ট্ৰাকশ্যন চলি আছে গতিকে কনষ্ট্ৰাকশ্যনৰ কাৰণে তেওঁলোকৰ সুবিধাৰ বাবে তেওঁলোকে ৰাস্তাবোৰ কেতিয়াবা ব্লক কৰে আৰু ৰাতি বহুত দেৰি ফচিবলগীয়া হয় আৰু যিহেতু মই নিজে ড্ৰাইভ কৰি গৈ আছিলোঁ মই সেই বাটটো নলয় মই হাইৱেটো লৈছিলোঁ মই ভাবিলোঁ এই ৰাস্তাটো খোলা হয় মই ঘৰ সোনকালে পামগৈ গতিকে মই সেইফালেদি হাইৱে হৈ মই লাল গণেশ সোমালোঁ আৰু লাল গণেশৰ পৰা মই চাইকেল ৰুট হৈ পেলাই দক্ষিণ গাঁও গৈ আছিলোঁ গৈ থাকোঁতে চাইকেল ৰুট পাৰ হৈয়ে যেতিয়া মই দক্ষিণ গাঁৱৰ ফালে মই টৰ্ণ ল'লো মোৰ সন্মুখত এখন ট্ৰাক আছিলে আৰু ট্ৰাকখন বেছ ডাঙৰ ট্ৰাক আছিলে সেই ট্ৰাকখনৰ কাৰণে আচলতে ৰাস্তাৰ ইপাৰৰ মানুহখিনিয়ে মানুহ যোন আছে যদি কোনোবা আছে তেওঁলোকে ইফাল ইটোপাৰ দেখা নাই আৰু ইটোপাৰে যিহেতু মই আছিলো মই সিটোপাৰ দেখা নাই গতিকে ট্ৰাকখনে যেতিয়া চাইড দিবলৈ ইণ্ডিকেটৰ দিলে মই ৰাইট চাইডেদি কাটি পেলাই যাবলৈ লওঁতে যিজন ল'ৰা আহত হৈছে তেখেত স্কুটিখন লৈ হঠাৎ ওলাই আহিছিলে গতিকে তেখেতেও মোক দেখা নাই আৰু ময়ো তেখেতক দেখা নাই গতিকে পুলিচে ইনভেষ্টিগেশ্যন কৰাৰ মতে এইটো এটা প্ৰকৃত এক্সিডেণ্ট আৰু এক্সিডেণ্ট কেতিয়াও কোনেও জানি বুজি নকৰে কেতিয়াও নকৰে না মই তেখেতক চিনি পাওঁ না তেখেতে মোক চিনি পায় সেই ৰাতি তেতিয়া বাজিছিলে কমেও দুটা তিনিটা বজাত মোৰ কোনো উদ্দেশ্য নাছিল যে আজি মই সেই এক্সিডেণ্টটো কৰি যাম আৰু মই পলাম সেইটো হোৱাৰ পিছত মোৰ গাড়ীখনৰ পিক আপটো কমি গৈছিলে সেই এক্সিডেণ্টটো হোৱাৰ পিছত মোৰ গাড়ীখনৰ পিক আপ কমি গৈছে মোৰ মোৰ গাড়ীৰ পিছফালে যিহেতু আৰু গাড়ী আছিলে মই গাড়ীখন চাইডত নি ৰখাইছো তাত ৰৈছো মই সেই ৰোৱা সময়খিনিত কিন্তু তাত ট্ৰাকৰ ড্ৰাইভাৰকেইটাৰ বাহিৰে বা এজন দুজন ল'ৰা তাত কোনো বেলেগ মাইকী মানুহ বা কোনো নাছিলে ল'ৰা আছিলে মই যিহেতু অলপমান হ'লেও মই ভয় খাইছোঁ মই গাড়ীতে বহি মই ব্ৰেকমিডৰৰ ভিউৰ পৰা মই চাই আছোঁ তেখেতক ধৰিছে তাৰপিছত মই আৰক্ষী বিষয়াক ফোন কৰিছোঁ পুলিচ থানাত মই ফোন কৰিছোঁ আৰু মই মই জনাইছোঁ তেওঁলোকক যে এনেকৈ তেনেকৈ হৈছে গতিকে মই যদি পলালোহেঁতেন হয়তো মই আৰক্ষীক নিজে মই ফোন নকৰিলোঁ হয় গ'ল কথা গ'ল দুজন ল'ৰাই মোৰ পিছা কৰিছে বুলি মই গম নাপাওঁ তেওঁলোকে পিছে পিছে আহি মোক খেদি খেদি ভিডিঅ' কৰিছে ভিডিঅ' কৰি মানে মোৰ এনেকুৱা ফিল হৈছে যদি মই ল'ৰা হ'লোহেঁতেন হয়তো তেওঁলোকে মোক তাত মাৰি মানে মাৰি মাৰিবলৈ খেদি অহা নিচিনাকৈ আহিছে মোক তাৰমানে গতিকে এগৰাকী ছোৱালী হৈ মইতো তাত যুঁজিব যাব নোৱাৰোঁ ল'ৰাক ল'ৰাখিনিৰ মাজত আৰু কোনো ধৰণৰ এইটো যুক্তিসংগত কথাও নহয় যে এজনী ছোৱালীয়ে তেনেকৈ ৰাতি মানে নামি যাব বা ল'ৰাকেইটাৰ মাজত যাব গতিকে মই নগৈ মই ঘৰলৈ গুচি আহিলোঁ গুচি অহাৰ পিছত নেক্সট ডে' কিন্তু ৰাতিপুৱাই মই গৈছোঁ মোৰ দেউতাক লৈ দিছপুৰ থানালৈ মই গৈছোঁ মোৰ এক্সিডেণ্ট হোৱা গাড়ীখনো লৈ গৈছোঁ তাত লৈ গৈ তেওঁলোকৰ লগত কথা বতৰা পাতি তেওঁলোকে মোৰ গাড়ীৰ কাগজ পাতি চব জেৰক্স লৈছে যি যি ফৰ্মেলিটিজ আছে চব কৰিছে তেওঁলোকে মোৰ গাড়ী চাইছে চাই মেলি তেওঁলোকে গোটেইখিনি ইনভেষ্টিগেশ্যন যি কৰিব লাগে গোটেইখিনি কৰিছে কৰি মেলি তেওঁলোকে এইটোৱে কৈছে যে এইটো এটা এক্সিডেণ্ট এইটো না আপোনাৰ দোষ আছে না তেখেতৰ দুখ আছে গতিকে তথাপিও আপোনালোকে মিলা মিছি লগ কথা পাতিব তেতিয়া মই তেওঁলোকক এটাই কথা কৈছোঁ যে যিহেতু মোৰ গাড়ীৰ লগত তেওঁৰ এক্সিডেণ্ট হৈছে মোৰ গাড়ীৰো ক্ষতি হৈছে মোৰ গাড়ী এতিয়া থিয়েটাৰত মই আছোঁ মোৰ অহা যোৱা খুব অসুবিধা হৈছে কাৰণ গাড়ীখনৰ তেনেকুৱা এটা অৱস্থা হ'ল গাড়ীখনৰ বহুতখিনিয়ে ক্ষতি হৈছে সেই গাড়ীখন বনাবলৈ যাওঁতেও মোৰো খৰচা এটা আছে তথাপিও তেখেত যিহেতু সৰু ল'ৰা গতিকে মই তেখেতক কৈছোঁ যে তেখেতক মই সহায় কৰিবলৈ মই আছো মই এই কথাখিনি মই আৰক্ষী বিষয়াসকলৰ আগত মই কৈ আহিছোঁ তাৰপিছত মই থানাত সেই গোটেইখিনি কথা পতাৰ পিছত মোৰ গাড়ী এন বি আই কৰিছে এন বি আই কৰি পেলাই যি ৰিপৰ্ট লাগে ৰিপৰ্ট আহিছে ৰিপৰ্টৰ মতে তেওঁলোকে গাড়ী মোক চম্জাই দিছে মই গাড়ী আনি মই গেৰেজত বনাব দিছোঁ এতিয়া কথাটো হ'ল যে এই যিবোৰ ভিডিঅ'জ মোৰ বিৰুদ্ধে দিয়া হৈছে কৈছে যে মই হিট এণ্ড ৰান কেচত মানে মই ফচিছোঁ মই পলাইছোঁ মই মোৰ গাড়ী এশ এশ বিছ স্পীডত আছিলে মই ভাবোঁ শিক্ষিত লোকে হয়তো এইখিনি কথা এইখিনি কথা মিছা বুলি ভাবিব কাৰণ এখন ট্ৰাকৰ পিছত যেতিয়া এখন গাড়ী নৰ্মেল ফ'ৰ হুইলাৰ এখন থাকিব সেই গাড়ীখনৰ স্পীড এশটো হ'ব নোৱাৰে তাৰমানে কেতিয়াও হ'ব নোৱাৰে গতিকে মই চলাই আছোঁ বুলি মই কথাটো কোৱা নাই সেই সেই সময়টোত মই আছিলোঁ গাড়ীখনত গতিকে মই ফিজিকেলি মই চাই আছিলোঁ ষ্টেবল মাইণ্ডত তাৰমানে আৰু কৈছে মোৰ গাড়ীত মদ পাইছে কোনো ধৰণৰ তেনেকৈ কোনো মোৰ গাড়ী চাবলৈ অহা নাই মোৰ গাড়ী চাবলৈ অহা নাই তেওঁলোকে তেওঁ আপোনালোকে হয়তো ভিডিঅ'টোত দেখিছে তেওঁলোকে মোকহে ভিডিঅ' কৰিছে মোৰ গাড়ীখনক কিন্তু ভিডিঅ' কৰা নাই বা গাড়ীখনে যে খুন্দি আহিছে সেইটোৰ প্ৰুফ কিন্তু তেওঁলোকৰ ওচৰত একো নাই অকল মোৰ নাম্বাৰ প্লেটটো আছে কিন্তু নাম্বাৰ প্লেটটো তেওঁলোকে যি ভিডিঅ' কৰিছে তাৰে পিছফালটোহে দেখাইছে গতিকে মই বেছি কথা একো নকওঁ মই জাষ্ট আপোনালোকক এটাই কথা ক'ব বিচাৰিছোঁ যে মই এগৰাকী অভিনেত্ৰী বুলি বা এগৰাকী ছোৱালী বুলি ইমান টাৰ্গেট নকৰিব মই যিখিনি কৰিবলগীয়া আছে মই কৰি আছো মই থাকিব নোৱাৰোঁ মই থিয়েটাৰত আছো ব্যস্ত আছোঁ মই যিহেতু থাকিব নোৱাৰোঁ ফিজিকেলি মই তাত প্ৰেজেণ্ট থাকিব নোৱাৰোঁ কিন্তু মোৰ হৈ মোৰ মা দেউতা তাত আছে কণ্টিনিউছলি তেওঁলোক কণ্টেকত আছে পুলিচৰ লগত কণ্টেক্ট কৰি আছে ল'ৰাজনক খবৰ লৈ আছে অঁ আৰু এটা কথা তেওঁলোকে কৈছে যে মই তেওঁলোকৰ খবৰ লোৱা নাই মোৰ খবৰ চব আছে কিন্তু মই খবৰ লৈ আছোঁ মই সেইটোৱে ক'ব বিচাৰিছোঁ যে আপোনালোকৰ খবৰ মই লৈ আছোঁ বাট তেখেতৰ খবৰ সেই ভাইটিটোৰ খবৰ মই লৈ আছোঁ আৰু এগৰাকী শিল্পী হিচাপে মই ৰাইজৰ কেতিয়াও কেতিয়াও বেয়াটো ভাবিবতো দূৰে কথা কৰাটো দূৰে কথা ভাবিবও নোৱাৰোঁ তাৰমানে গতিকে মই এটাই এই ভিডিঅ'টোৰ জৰিয়তে মই অনুৰোধ কৰিব বিচাৰিছোঁ যে তেখেতৰ যি যি সমস্যা হৈছে বা যি এনেকুৱা ধৰণৰে তেওঁলোক তেওঁলোকক মই সহায় কৰিব পাৰোঁ মই কৰিম কিন্তু এই মিছা এলিগেশ্যনবোৰ নলগাব বহুত কষ্টৰে আমি এজন শিল্পী হওঁ বহুত কষ্টৰে আমি মানুহৰ মন জয় কৰোঁ সেইখিনি নষ্ট নকৰিব মই সেইটোৱেই অনুৰোধ জনাইছোঁ মোৰ লগতে বহুত কেইখন অনুষ্ঠানো মোৰ লগত জড়িত হৈ থাকে সেইখিনিত খুব এফেক্ট হয় বা ময়ো মানসিকভাৱে মই বহুত এফেক্ট হৈছোঁ ময়ো বহুত কষ্ট পাই আছোঁ তেখেতেও দুখ পাইছে ময়ো কিন্তু দুখ নোপোৱাকৈ থকা নাই মেণ্টেলি ময়ো বহুত আনষ্টেবল হৈ আছোঁ বৰ্তমান মই কামত মনোযোগ দিব পৰা নাই কাম কৰিব পৰা নাই গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মই ক্ষমা বিচাৰিছোঁ মোৰ শুভাকাংক্ষীসকলৰ ওচৰত যে তেওঁলোকৰ মনত মই আঘাত দিছোঁ এইটো এটা এক্সিডেণ্ট আছিলে আৰু এক্সিডেণ্ট কোনেও কেতিয়াও জানি বুজি নকৰে মোক জনাসকলে তেওঁলোকে জানে যে মই কেনেকুৱা ধৰণৰ ছোৱালী বা কোনটো পৰ্যায়লৈকে মই কিবা কৰিব পাৰোঁ তেওঁলোকে জানে আপোনালোকৰ যি মৰম আশীৰ্বাদ মোৰ কাৰণে আছিলে সেয়া সদায় থাকিব বুলি মই ভাবোঁ মই দুখিত এই গোটেই ইঞ্চিডেণ্টটোৰ কাৰণে দুৰ্বল হৈ আছোঁ কিন্তু তথাপিও ৰাইজৰ বাবে সদায় কাম কৰি আছিলোঁ আৰু মোৰ ৰিচেণ্ট চলচ্চিত্ৰ ৰুদ্ৰক আপোনালোকে বহুত মৰম দিছে ৰুদ্ৰকো আপোনালোকে সাঙুৰিবলৈ এৰা নাই এই ভিডিঅ'টোত ৰুদ্ৰৰ ৰুদ্ৰ চলচ্চিত্ৰৰ লগত জড়িত মানুহৰ কোনো দুখ নাই ৰুদ্ৰৰ চিনেমাখনৰো কোনো দুখ নাই গতিকে এটা ইমান ধুনীয়া বস্তু ৰাইজে ইমান মৰম দি সেই চলচিত্ৰখনক এখন সফল চলচ্চিত্ৰ কৰিছে সেইটো নষ্ট নকৰিব একদম নকৰিব মই আপোনালোকক অনুৰোধ জনাইছোঁ আৰু শেষত মই ক্ষমা বিচাৰিছোঁ আপোনালোকে যাতে মোক ক্ষমা কৰে আৰু বেয়া মন্তব্য এটা লিখাৰ আগত দুবাৰ ভাবিব